আজি অসম সাহিত্য সভাৰ নিৰ্বাচনৰ ভোট গণনা ঘোষণা কৰা হ'ব। সাহিত্য সভাৰ নিৰ্বাচনৰ ফলাফল নৰবালিত বৰ্তমানৰ সমিতিৰ শেষ কাৰ্যনিৰ্বাহক এই কাৰ্যনিৰ্বাহকতে ভোট গণনা কৰি ঘোষণা কৰিব ফলাফল। অসম সাহিত্য সভাৰ পৰৱৰ্তী সভাপতি ঘোষণা কৰা হ'ব, উপসভাপতি প্ৰধান সম্পাদকৰ নাম হ'ব ঘোষণা। আৰু যি অসম সাহিত্য সভাৰ নিৰ্বাচনৰ ভোট গণনা ঘোষণা কৰা হ'ব, সাহিত্য সভাৰ নিৰ্বাচনৰ ফলাফল নলবাৰীত বৰ্তমানৰ সমিতিৰ শেষ কাৰ্যনিৰ্বাহক এই কাৰ্যনিৰ্বাহকতে ভোট গণনা কৰি ঘোষণা কৰিব ফলাফল। অসম সাহিত্য সভাৰ পৰৱৰ্তী সভাপতি ঘোষণা কৰা হ'ব, উপসভাপতি প্ৰধান সম্পাদকৰ নাম হ'ব ঘোষণা। আৰু আমাক শেহতীয়া খবৰ জনাব আমাৰ সাংবাদিক কনক শইকীয়া। আমি পোনে পোনে কনক শইকীয়াৰ কাষলৈ যাব বিচাৰিছোঁ। নিশ্চিতভাৱে জনক, এই মুহূৰ্তত মই নলবাৰী নাট্য মন্দিৰত উপস্থিত আছোঁ আৰু নলবাৰী নাট্য মন্দিৰত ইতিমধ্যে আৰম্ভ হৈছে অসম সাহিত্য সভাৰ সপ্তমখন পূৰ্ণাংগ কাৰ্যনিৰ্বাহক অধিৱেশন। আৰু ইতিমধ্যে সমগ্ৰ পৰিৱেশ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। ভিডিঅ' জাৰ্নেলিষ্ট দীপেনে সমগ্ৰ পৰিৱেশ দেখুৱাইছে। ইতিমধ্যে যিসকল বিষয়বাবে অসম সাহিত্য সভাৰ বিষয়বাবে তথা কাৰ্যনিৰ্বাহক যিসমূহ সদস্য সকলোৱে পুৱাৰে পৰা নলবাৰী নাট্য মন্দিৰত উপস্থিত হোৱা পৰিলক্ষিত হৈছে। আৰু নলবাৰী নাট্য মন্দিৰত যি অসম সাহিত্য সভাৰ সপ্তম পূৰ্ণাংগ কাৰ্যনিৰ্বাহক অনুষ্ঠিত হ'ব, পুৱা 10 বজাৰ পৰা আৰম্ভ হোৱা কথা আছিল। আৰু সপ্তম কাৰ্যনিৰ্বাহকৰ সমান্তৰালভাৱে অসম সাহিত্য সভাৰ যিহেতু পৰৱৰ্তী প্ৰধান সম্পাদকৰ উপসভাপতিৰ নাম ঘোষণা হ'ব, ভোট গণনা দুপৰীয়া 12 বজাৰ পৰা আৰম্ভ হ'ব। আৰু সেই ভোট গণনা কেন্দ্ৰ কৰি ইতিমধ্যে অসম সাহিত্য সভাৰ যিসকল বিষয়বাবে তথা নিৰ্বাচনী সমিতিৰ যিসকল লোক সকলো তৎপৰ হৈ বা পৰিলক্ষিত হৈছে। সমগ্ৰ পৰিৱেশ আমি নলবাৰী নাট্য মন্দিৰৰ পৰা দেখুৱাইছোঁ। কিন্তু আন এটা কথা ক'ব লাগিব জনক, যে অসম সাহিত্য সভাৰ যি সপ্তম পূৰ্ণাংগ কাৰ্যনিৰ্বাহক সভা, এই অসম সাহিত্য সভাৰ সপ্তম পূৰ্ণাংগ কাৰ্যনিৰ্বাহক সভাৰ সমান্তৰালভাৱে কিন্তু সমগ্ৰ অসমত যিসমূহ অসম সাহিত্য সভাৰ জিলা কাৰ্যালয় আছে প্ৰতিটো কাৰ্যালয়ত কিন্তু প্ৰতিবাদমুখৰ হৈ থকা পৰিলক্ষিত হৈছে। প্ৰতিসমূহ কৰ্মচাৰীসকলে জিলা সাজ জাতীয় সাজপাৰ পৰিধান কৰি পেলাই প্ৰতিটো জিলা কাৰ্যালয়ত তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা পৰিলক্ষিত হৈছে। ইতিমধ্যে অসম সাহিত্য সভাৰ উপসভানেত্ৰী আহা পৰিলক্ষিত হৈছে। সমগ্ৰ পৰিৱেশ দেখাইছে, মৃণালিনী দেৱী উপস্থিত হৈছে। সমান্তৰালভাৱে সমগ্ৰ পৰিৱেশ দেখুৱাব বাইদেউৰ ওচৰত আপোনাৰ ওচৰলৈকে আহিছোঁ। অসম সাহিত্য সভাৰ সপ্তম পূৰ্ণ কাৰ্যনিৰ্বাহক বাইদেউ উপস্থিত হৈছে, কি ক'ব আজি? এতিয়া মই একো নকওঁ, মই বহি লওঁ, এতিয়া মই একো নকওঁ। হয়, নিশ্চিতভাৱে সেয়া অসম সাহিত্য সভাৰ উপসভানেপতি মৃণালিনী দেৱী উপস্থিত হৈছে। সমান্তৰালভাৱে মই পুনৰবাৰ কৈছোঁ যে 10 বজাৰ পৰা আৰম্ভ হোৱা কথা আছিল অসম সাহিত্য সভাৰ সপ্তম পূৰ্ণাংগ কাৰ্যনিৰ্বাহক সভা। 12 বজাৰ পৰা ভোট গণনা প্ৰক্ৰিয়া আৰম্ভ হ'ব আৰু বিয়লি ভাগলৈ স্পষ্ট হৈ পৰিব অসম সাহিত্য সভাৰ পৰৱৰ্তী সভাপতি, উপসভাপতি আৰু প্ৰধান সম্পাদকৰ নাম। আৰু সমান্তৰালভাৱে পুনৰবাৰ ক'ব লাগিব জনক, যে অসম সাহিত্য সভাৰ যিকেইটা জিলা কাৰ্যালয় আছে প্ৰতিটো জিলা কাৰ্যালয়ত ইতিমধ্যে প্ৰতিবাদ কাৰ্যসূচী ৰূপায়ণ কৰা পৰিলক্ষিত হৈছে। যিসমূহ কৰ্মচাৰী আছে 10 বজাৰ পৰা প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে, কিন্তু 5 মাহ ধৰি তেওঁলোকে বেতন বঞ্চিত হৈ আছে। গতিকে এই কৰ্মচাৰীসকলৰ প্ৰতিবাদ সমান্তৰালভাৱে সপ্তম কাৰ্যনিৰ্বাহক সভা। গতিকে এই দুয়োটা কাৰ্যসূচী কিদৰে সফলভাৱে ৰূপায়ণ হ'ব পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। কিন্তু এটা কথা স্পষ্ট হ'ব যে বিয়লি ভাগলৈ অসম সাহিত্য সভাৰ পৰৱৰ্তী আৰু অসম সাহিত্য সভাৰ নিৰ্বাচনৰ ভোট গণনাৰ শেহতীয়া খবৰ জনোৱাৰ বাবে কনক শইকীয়াক আমি অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। পৰৱৰ্তী সময়ত পুনৰ আপোনাৰ কাষলৈ যাম।